কবি নীলনয়নৰ কবিতা পানী। পানী পিয়া চৰাইটো উৰি আহিল, পৰিল মোৰ আত্মা। এয়া কি দুখ সময় নে মোক বুজাৰ সময়। পানী পিয়া চৰায়ে জানে পানী থাকে মানুহৰ আত্মাত। পানীৰ ঘৰত মানুহৰ জন্ম হয়, পানীৰ ঘৰত মানুহে নিজৰ দেহ আত্মা পখালে। পানীৰ কত যে ঢৌ, পানী বিচাৰি বিচাৰি আমি ঘূৰি ফুৰো। পৃথিৱী শুকাই গ'লেও আত্মাত থাকে এটুপি পানী। এটুপি পানীত নিজৰ মুখনি চাওঁ। পানীয়ে মনত পেলাই দিয়ে বহু কথা। এদিন পিতাৰ পিয়াহৰ পানীলৈ যাওঁতে পথাৰৰ ভূঞালীৰ পৰা পিছলি বোকাত লুতুৰ পুতুৰ হৈছিলোঁ। তথাপি হাতৰ পৰা এৰা নাছিলোঁ পানীৰ সাজ। তেতিয়া জনা নাছিলোঁ পানীৰ কথা। ইমান পানীৰ কথা কওঁ, অথচ সময়মতে খেতিত পানী নপৰিল কাৰণে খেতি নহ'ল। পানী আৰু মাটিৰ খেল, পানী আৰু মানুহৰ খেল, দুয়োটাই একে। কিন্তু মই যি দেখিলোঁ, মানুহ মৰিলে ছাই হৈ যায়, এয়া নহ'বওতো পাৰে, পানী হৈ উৰি যাবওতো পাৰে। কিয়নো আত্মাৰ ঘৰ পানীত। মানুহ মৃত হোৱাৰ আগতে বিচাৰে একমাত্ৰ এটুপি পানী।